এই মুহূৰ্তত অসম টুডে দৰ্শকসকলক দিবলৈ চাই গুৰুত্বপূৰ্ণ খবৰ। হোজাইত অসম সাহিত্য সভাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সভা, ভোট গণনা অব্যাহত। হোজাই জিলাৰ হোজাই জিলা অসম সাহিত্য সভা ভৱনত আজি ৰাতিপুৱা 8:30 বজাৰ পৰা আৰম্ভ হয় কেন্দ্ৰীয় সমিতিৰ কাৰ্যনিৰ্বাহক সভা। এইখন 2018-20 বৰ্ষৰ কেন্দ্ৰীয় সমিতিৰ সপ্তমখন কাৰ্যনিৰ্বাহক সভা। হোজাই নগৰৰ নতুন বজাৰস্থিত সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱা ভৱন প্ৰাংগণত অনুষ্ঠিত হয় এই কাৰ্যনিৰ্বাহক সভা। অসম সাহিত্য সভাৰ 7খন শাখা সাহিত্য সভাই কেইদিনমান পূৰ্বে কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সমিতি গঠনৰ বাবে ভোটদান কৰিছিল। আজি বিয়লি সময়ৰ পৰা হোজাই গাৰ্লছ কলেজত ভোট গণনা প্ৰক্ৰিয়া আৰম্ভ হৈছে। হোজাইৰ পৰা হেলাল আহমেদ, অসম টুডে। আপোনালোকক অৱগত কৰা হৈছে।